বাৰে বাৰে ঘড়ীটোলৈ চাইছে বেলিয়ে। মাকহঁত এতিয়াও আহি পোৱাহি নাই। ইফালে বাহিৰত বৰষুণ, ভীষণ ভয় লাগিছে তাইৰ। ঘৰখনত যে তাই অকলে আছে অকণমানো চিন্তা নাই মাকজনীৰ। ফোনটো আজিও দি থৈ যোৱা নাই তাই, সেইটো সদায় ভায়েকৰ হাততে থাকে, তাই কেতিয়াবাহে চুবলৈ পায়। আজিও খুজি খুজি ল'ব নোৱাৰিলে। পঢ়াটো মন বহাব পৰা নাই তাই। বাহিৰত খিতিককৈ শব্দ এটা হ'লেই একে জাপে চকীৰ পৰা উঠি আহি বিচনা পায়হি। দুটা কোঠালিৰ ঘৰটো আজি তাইৰ বৰ ডাঙৰ যেন লাগিছে। আনদিনা তাই ইটো কোঠাত পঢ়ে, ভাইকৰ গধূলি হ'লেই মোবাইলত গেম খেলাৰ উৎপাত বেছি হয়, সেইকাৰণে তাই নিজেই আনটো কোঠালৈ ওলাই যায়। তাতে প্লাষ্টিকৰ টেবুল এখন আৰু চকী চাৰিখন আছে। দিনত আলহী আহিলেও তাতে বহিবলৈ চাহ খাবলৈ দিয়ে, ৰাতি হ'লে বেলিৰ পঢ়া ঠাই। আজি পিছে তাই শোৱা কোঠালিৰ পৰা বাহিৰ হোৱা নাই। গাতে লাগি থকা পাকঘৰ নামৰ অকণমানি চালিখনৰ তললৈ যাবলৈও তাই ভয় লাগিছে। মাকে সৰুতেই ভয় খুৱাই দিছিল, নানানটা কাহিনী শুনাইছিল যাতে তাই ৰাতিও অকলে বৰমাকৰ ওচৰলৈ দৌৰ নামাৰে। সেই কথাবোৰে যে তাইক এতিয়াও সঁচা মিছাৰ জাল এখনেৰে বান্ধি থৈছে। ৰদালিয়ে উপহাৰ দিয়া অকণমানি কৃষ্ণৰ মূৰ্তিজনা তাই কিতাপৰ টেবুলতে ৰাখিছে। এতিয়া পাৰে মানে মাজে মাজে সেইফালে চাই চাই মনতে কৃষ্ণ কৃষ্ণ বুলি সেৱা কৰি আছে। পিছফালৰ দৰজাখন ধম ধমকৈ কোবাইছে কোনোবাই। কোন কোন আহিছে? যেনে তেনেহে মাতটো ওলাইছে তাইৰ। আমি, দুৱাৰখন খুলি দে। মাকৰ মাত শুনি উশাহটো ঘূৰি আহিল তাই, দৌৰি গৈ দুৱাৰ খুলি দিলে। কিন্তু তাই আটাইতকৈ বেছি বেয়া পোৱা মানুহটো এই ৰাতিখন মাকহঁতৰ লগত সিহঁতৰ ঘৰলৈ কিয় আহিছে? যা বেলি, গম পানী অকণ গেছত তুলি দেগৈ। বাবুলে আদা দিয়া ৰঙা চাহ একাপ খাই যাওক। গাড়ীখনে ৰাস্তাতে থৈ তিতিবুই আমাক আগবঢ়াই দিছে দেহি। তাৰমানে মাক আৰু ভায়েক বাবুলৰ গাড়ীত উঠি ঘৰলৈ আহিছে। কথাটো শুনি তাইৰ মাকলৈ আৰু বেছি খং উঠি আহিল। মানুহজনীৰ এই সুবিধা লোৱা স্বভাৱটোৰ কাৰণেই সিহঁত কোনোবা দিনা যে বিপদত পৰিব তাই নিশ্চিত। এই মাজৰাতি চাহ খায় মানুহে? বাবুল ৰৈ আছে, নাখাওঁ বুলি কোৱা নাই। নকয়, তাই জানে। কিন্তু মাকে চকু ৰঙা কৰি দেখুৱালে যেতিয়া তাইৰ উপায় নাই। তুমি পাকঘৰতে বহা দেই বাবুল, আমি কাপোৰ কানি সলাই আহোঁ। সৰু চালিখনৰ তলতে প্লাষ্টিক চকী এখন আনি মাকে বাবুলক বহিবলৈ দিলে। আবেলি এবাৰলৈও তাৰ ফালে চোৱা নাই, সি কিবা কিবি কৈ আছে। তাইৰ চকু গেছত উতলি থকা পানীখিনিতে স্থিৰ। জিকাৰ খাই উঠিল আবেলি। হঠাৎ কঁকালৰ বাওঁফালৰ এটা অংশ যেন চিঙি এৰুৱাই নিব খুজিছে কোনোবাই। ইছ, বৰ খং তাইৰ মোলৈ। মোৰ গাড়ীত কেতিয়া উঠিবি? গাড়ীৰ চাবি পাতেৰে খোঁজ মাৰি পকাই দিছে বাবুলে। তাই যে কিমান দুখ পাইছে সি যেন দেখাই নাই, নাইবা সি তৃপ্তি পাইছে। তাক বাৰে বাৰে অপমান কৰা আবেলিক কষ্ট দি ভাল লাগিছে তাৰ। এইবাৰ সি আৰু জোৰেৰে টানি আনিলে চাবিটো। তাই পিন্ধি থকা পাতল চোলাটো চাবিটোৰ সমানে সমানে ফাটি এৰাই গৈছে। খিক খিককৈ হাঁহি থকা বাবুলৰ লেতেৰা মুখখন লেমৰ পোহৰত আৰু ভয়ংকৰ হৈ উঠিছে, ঠিক অসুৰৰ দৰে, হিংস্ৰ জন্তুৰ দৰে। কি আছিল সেয়া? বেলিৰ এনে লাগিল যেন তাইৰ গোটেই গাতে কোন জেলেকুৱাই সোপা বগাই ফুৰিছে। ভৰি তলৰ মাটিখিনি হুৰুষ্কৈ তললৈ সোমাই গৈছে। বাহিৰৰ ধুমুহা বৰষুণ যাক হঠাৎ ৰৈ গৈছে আৰু তাইক লগত লৈ
আকৌ দুগুণ জোৰেৰে বলিছে। গাৰ সমস্ত তেজৰ কণিকাঠাৰ মগজুত আহি যেন থোপ খালেহি। অলপ পাছতেই ফাটি যাব প্ৰতিডাল শিৰা উপশিৰা। আগপাছ নাভাবি উতলি থকা গৰম পানীৰে সৈতে চচপেনটো মাৰি পঠিয়ালে তাই বাবুলৰ গালৈ বুলি। আইঐ মৰিলো ঐ, কি পাগল ছোৱালী, উফ উফ। চটফটাই থকা বাবুলৰ চিঞৰ শুনি দৌৰি আহিল মাক। হয়তো বেলিৰ মূৰ্তি দেখি বুজিও পালে কি ঘটিছিল। চোলাটোৰ ফটা অংশটো হাতেৰে ধৰি খঙত ঘন ঘন উশাহ লৈছে তাই। কোনোদিনে কাৰো লগতে কাজিয়া পেচাল নলগা আবেলিৰ এই ৰূপটো মাকে আগতে কেতিয়াও দেখা নাই। এই মুহূৰ্তত তাই কি কৰিছে নাজানে। মাকে কিবা ক'লে মাককো কি কৰি দিব ঠিক নাই। তুমি ঘৰলৈ যোৱা বাবুল, কাকো একো নক'বা, আমিও নকওঁ, যোৱা যোৱা। কি কাণ্ড কৰিলি তই বেলি, হেই হৰি, গোটেইখন পুৰিলে হেৰো। মজিয়াত পৰি থকা বাবুলৰ কাষেদি পাৰ হৈ আহোঁতে মাকৰ ফালে চাই পঠিয়ালে বেলিয়ে। মানুহজনীৰ চকুত অপৰাধবোধ বা অনুশোচনা আছেনে? নাই। পিন্ধি থকা চোলাটো সলাব খুজিও নসলালে তাই। ঘা টুকুৰা চালে, দীঘলকৈ দাগ এটা বহি গৈছে, ফুলি গৈছে, এতিয়া বিৰিঙি বিৰিঙি তেজ ওলাইছে। মাকৰ কপাহী চাদৰ এখনৰ এটুকুৰা ফালি ঘা টুকুৰাত হেঁচা মাৰি বিচনাত পৰিল বেলি। বৰষুণজাকৰ শব্দ আৰু আবেলিৰ উচুপনি একাকাৰ কৰি সাপ এডালৰ দৰে বগাই গৈছে ভয় লগা ৰাতিটো। গোটেই ৰাতি সাৰে থাকি ৰাতিপুৱাহে বেলিৰ অকণমান টোপনি আহিছিল। আনদিনাৰ দৰে আজি মাক বা ভায়েকে চিঞৰ বাখৰ কৰা নাই, ঘৰখন একেবাৰেই নিজান। মই কামলৈ যাওঁ, বুঢ়ীমাৰে মাতি আছে অথনিপা, মই হৈ আছে বুলি কৈছোঁ। যি হ'ল হ'ল, এইবোৰ কথা বমাক নক'বি, ভাতকেইটা খাই ল'বি। এবাৰলৈ নুসুধিলে মাকে তই দুখ পালি নেকি বুলি, কথাবোৰ ইমান সাধাৰণ মাকৰ বাবে। ইমান জটিল মানুহজনীৰ গৰ্ভত বেলি বাৰু কেনেকৈ জীয়াই আছিল? বেলি, মাজনী, বেলি! বাৰীৰ ঢাপৰ জেওৰাখনৰ ওচৰৰ পৰা বৰমাকে মাতি আছে তাই। কিন্তু কেনেকৈ ওলাব তাই বৰমাকৰ সন্মুখত? কি হৈছে বুলি সুধিলে কেনেকৈ বুজাব কি হৈছে? আৰু যদি আগানে সুধে কলেজলৈ কেনেকৈ যাব তাই, ৰদালিক কি ক'ব? উকহি থকা চকুকেইটা দেখি ছাৰসকলে যেন নুসুধাকৈ থাকিব। তাই নোৱাৰে এনেকৈ ওলাব, কেতিয়াও নোৱাৰে। মাকে ওলাই যাওঁতে শুনাই থৈ গৈছে, এইবোৰ সৌ কথা, ধেমালিহে কৈছিলে বাবুলে, ভুলতে বেছিকৈ লাগিলে চাগে। ধেমালি ধেমালিতে বেলিৰ দৰে বহু ছোৱালীৰ ঘা কিছুমান ৰ'দ নোপোৱাকৈ থাকি যায়, বীজাণু হৈ বিয়পি থাকে মন মগজুত, তৰপ তৰপকৈ তাত আৱৰণ দিয়া হয়। পাহিৰ দেখিবলৈ নোপোৱা ঘা টুকুৰা আৰু বেছি ভিতৰলৈ সিপাই যায়, অনন্ত কাললৈ থৈ যায় ক্ষোভ, অসহায় বোধ আৰু কেতিয়াবা অপৰাধবোধ। অপমানিত হোৱাৰো হিচাপ আছে, ক'ত চুলে, কেনেকৈ চুলে, তাৰ ওপৰত নিৰ্ভৰ কৰে কথাটো কিমান লাজৰ। চৰম সীমা নোপোৱালৈকে কথাবোৰ ঘাবোৰ ডাঙৰ কথা নহয়। নিজকে বৰ যতনেৰে ৰাখিছিল বেলিয়ে। তাইৰ বয়সৰ আন কিছুমান ছোৱালীক কৰাৰ দৰে কথাৰ চলেৰে তাইক কোনেও কেতিয়াও ধকা মাৰি দিব নোৱাৰে, পাতলীয়া কথাৰে অশ্লীল ইংগিত দিব নোৱাৰে।
তেনেই কম বয়সতে বৰমাকে শিকাইছিল তাই। সকলো স্পৰ্শ মৰমৰ নহয়, আদৰৰ নহয়। সেই কোমল বয়সৰ পৰা এতিয়ালৈকে তাই নিজক অসৎ চৰিত্ৰৰ মানুহৰ পৰা বৰ সাৱধানেৰে বচাই আহিছে। কিন্তু কালি ৰাতি যি হৈ গ'ল সেয়া তাই নোহোৱা কৰিব কেনেকৈ? তাত তাইৰ ভুল নাছিল যদিও কিয় ইমান অসহায় যেন লাগিছে তাই নাজানে। ঘাটুকুৰাৰ পৰা এতিয়াও বিৰিঙি আছে তেজৰ চেকুৰা, ক'লা পৰি আছে ঠাইখিনি। বেলি ফুল পাহি ভাত থৈছে বাঢ়ি, খাবলৈ নগলে ভালেই পাওঁ চাউলে পোৱা হয় ৰাহি। অ বেলি, অ বোলো কলেজলৈ নেযাওঁনে হেৰ? আনদিনাৰ দৰেই গান এটা গাই গাই যতীনদা আহিছে তাইক মাতিবলৈ। তাই যে বিচনাৰ পৰা উঠিবই পৰা নাই। আজি এদিনতে গাটো যেন বৰ গধুৰ হ'ল বেলিৰ। আজি নাযাওঁ যতীনদা, গাটো ভাল লগা নাই। ওলাই আছোন বাৰু, কি হৈছে চাই যাওঁ। কাইলৈ পৰহিলে বিহু, তই নৰিয়াত পৰিলে হ'বনে আই? সঁচাকৈ কৈছোঁ, আপুনি বৰমাক কৈ দিব দেই। হয় নেকি? চেহ, অকলে অকলে কি কৰিবি এতিয়া? মাৰজনী কামলৈ নগ'লে নহয় নি আজি? ভায়েৰ বাৰু স্কুল যাবই লাগিব। চেহ, কি বা হ'ল ছোৱালীজনীৰ দেহি? নিজৰ লগতে কথা পাতি পাতি যতীন আঁতৰি গ'ল। বেলি উঠি আহি দৰজাখনৰ খিলিটো মাৰি আকৌ বিচনাত পৰিল।